একচুয়ালি আমি যোৱাকালি আমাৰ গুৱাহাটী প্ৰেছ ক্লাবত আমাৰ এখন প্ৰেছ মিট হৈছিলে, তাত আমি যথেষ্টখিনি কথা আমি তাত অৱগত কৰিছোঁ আৰু আজি আমি আমি আৰু কেইটামান কথা আমি ক্লিয়াৰ কৰিব বিচাৰিছোঁ। কথা হ'ল কি যে কোচসকলক 1950 চনতেই ট্ৰাইবেল হিচাপে ডিক্লেয়াৰ দিছিলে, জনজাতি হিচাপে ডিক্লেয়াৰ আছে, তাৰ আছে তথ্য মুঠ আছে ভাৰতৰ এখন 1950 চনৰ গেজেট হয়। এই গেজেটখনৰ মতে 1950 চনতেই ৰাভা বড়ো আৰু কোচসকলক জনজাতিকৰণৰ মানে জনজাতিকৰণ কৰিছিলে। কিন্তু অসম চৰকাৰে 1950 চনৰ পৰা বাকীসকলক জনজাতি কৰিলে, কিন্তু কোচসকলক আজিও আজি দিন পৰ্যন্ত আমাক মানে আন্ধাৰত ৰাখিলে, আমাক স্বীকৃতি নিদিলে আৰু তাৰ বিনিময়ত কি কৰিলে, আমাক মানে আপোনাৰ অ' বি চি হিচাপে আমাক ৰাখি দিলে। হা, আৰু যি একেখিনি কোচ মানুহ এইখন 1947 চনত সেই চুক্তিৰ আধাৰত, সেই গেজেটৰ আধাৰত মেঘালয়ৰ কোচসকলক অলৰেডি জনজাতিকৰণ দিয়া হ'ল, কিন্তু অসমৰ কোচসকল আজিও বঞ্চিত হৈ থাকিলে। আৰু যেতিয়া 1996ত যেতিয়া কোচসকলক দ্বিতীয়বাৰৰ কাৰণে যেতিয়া কোচ জনজাতি হিচাপে ডিক্লেয়াৰ কৰিছিলে আৰু সেইখিনি সময়ত আকৌ ষড়যন্ত্ৰ আৰম্ভ কৰিলে, সেইখিনি সময়ত কোনে আচলতে ষড়যন্ত্ৰ আৰম্ভ কৰিলে, সেইখিনি সময়ত আছুৰ যিজন সভাপতি আছিলে, সভাপতিয়ে একে ৰাতিৰ ভিতৰতে ট্ৰাইবেল সংঘ গঠন কৰি ইয়াৰ বিৰোধিতা কৰি আকৌ সেইটো বন্ধ কৰিলে। বন্ধ কৰাৰ পাছতো কোচসকলে ষড়যন্ত্ৰৰ বলি হৈ আছে। তাৰপিছত কি কৰিলে, তেওঁলোকে কোচ ৰাজবংশীয়সকলৰ যিখন ক্ষেত্ৰীয় হয় তেওঁলোক আমাৰ লগত কোনো মিল নাই, আৰু তেওঁলোকক যাৰ মানে কোচৰ কোনো জনজাতিৰ মানে ক্ৰাইটেৰিয়া নাই তেনেকুৱাখিনি মানুহক কোচৰ লগত সংযোগ নকৰি সিহঁতক কোচ ৰাজবংশী বনাই দিলে। কোচ ৰাজবংশী বনাই কি কৰিলে, সিহঁতক টোটেলি এটা এক্সট্ৰা কৰিলে। সিহঁতি হৈছে অ' বি চি, আমি হৈছোঁ, সিহঁতি হৈছে এম অ' বি চি, আমি অ' বি চি, আৰু সিহঁতি হৈছে আৰ্য, আমি অনাৰ্য, আমাৰ লগত সিহঁতৰ কোনো মিল নাই। মিল নথকাৰ স্বত্বেও ভাষাৰ মিল নাই, সিহঁতৰ ৰীতি নীতি কোনোৰে মিল নোহোৱা এটা জাতিক কি কৰিলে চৰকাৰে, আৰু কিছুমান আমাৰ নিজৰ জাতিৰ কিছুমান দালালী মানুহে দালাল কৰি মানে কি হ'লে আমাক কোচখিনিক সেইখিনিও নিদিলে। নিদি কি কৰিলে, আমাক কোচ ৰাজবংশীৰ লগত জড়িত কৰাই, আমাক কোচ ৰাজবংশী বুলি কৰি কৰি আমাক কি কৰিলে, এতিয়া জনজাতিকৰণ কৰা নাই। আৰু তাৰ বিষয়ত আমি যথেষ্ট কেইবাবাৰো আমি ইয়াৰ লগত যুঁজ কৰিছোঁ। আমি সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ লগত আমি এবাৰ আমি বহি তেখেতৰ লগত আলোচনা কৰিছোঁ। আলোচনা কৰাৰ পিছত দ্বিতীয়বাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ লগত আমি বহিছোঁ। বহি লৈ আমি এই কথাখিনিৰ বিষয়ে আলোচনা কৰিছোঁ। আলোচনা কৰি কৈছোঁ যে এই গোটেইখিনি চাই হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ক'লে, ঠিক আছে, আপোনালোকৰ যদি প্ৰকৃততে আপোনালোকে কোচ হয়, আপোনালোকৰ যদি এইখিনি আছে তেনেহ'লে আমাক তথ্য আমি দিয়ক। আৰু আমি তথ্য আমি আমাৰ অলৰেডি আছে, যে আমি জাপ তথ্য তেখেতক দিলোঁ যে একচুৱেলি আমি কোচ হয় আৰু আমি একচুৱেলি ট্ৰাইবেল মানুহ হয়। এইখিনি কৰাৰ পাছতো চৰকাৰে আজি পৰ্যন্ত দ্বিতীয়বাৰ আমাৰ লগত আলোচনা কৰিম বুলি কৈ আজি পৰ্যন্ত আমাৰ লগত কোনো আলোচনা নকৰি, আমাৰ লগত কোনো সুবিধা মানে নকৰি আমাক কি কৈছে, এতিয়াও আন্ধাৰত ৰাখি থৈছে। অকল মানে ৰাজবংশী বুলি ইমান সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক আমি ক'লোঁ যে আমি ৰাজবংশী নহয়, আমি কোচ হোৱাৰ পিছত তেখেতে শেষত আকৌ আমাক ৰাজবংশী বুলি কৈ থৈ গুচি গ'ল। গতিকে এজন মুখ্যমন্ত্ৰী, তেখেতে মুখ্যমন্ত্ৰী এটা জাতিক তেখেতৰ জাতি মাটি ভেটিৰ কথা কয়, কিহৰ জাতি মাটি ভেটি যদি আমি জাতিৰ নিজৰ জেগাত থাকি যদি আমি এইখিনি সুবিধা পোৱা নাই, গতিকে আমি কি কৰিছোঁ, আমি খুব সোনকালে যদি চৰকাৰে ইয়াৰ সিদ্ধান্ত নলয়, আমাৰ ইয়াৰ সুদুত্তৰ নিদিয়ে তেনেহ'লে অহা 21 চনৰ নিৰ্বাচনত আমি ইয়াৰ ডাঙৰ এটা আমি মানে ইয়াৰ প্ৰতিকাৰ কৰিম, আমি সবে নিৰ্বাচন বৰ্জন কৰিম, প্ৰয়োজন সাপেক্ষে আমাৰ কোচৰ আমি প্ৰতিনিধিক খাৰা কৰিম, তথাপি আমি বিজেপি চৰকাৰক আমি মানে হটাবলৈ বিচাৰিম। আৰু বিজেপিয়ে ইয়াৰ ডাঙৰ এটা ভুল কৰিব যদি আমাক এই আলোচনা এইখিনি আমাৰ লগত আলোচনাত নকৰে, আমাৰ কথাখিনি সমাধান নকৰে। গতিকে ইলেকশ্যনৰ আগে আগে আমাক কোচসকলক কোচ হিচাপে, জনজাতি হিচাপে, আপোনাৰ কোচ ৰাজমুখী হিচাপে, মানে কোচ হিচাপে আমাক জনজাতি কৰিব লাগে, আৰু এইটো হৈছে আমাৰ চৰকাৰৰ ওচৰত দাবী। গতিকে 21ৰ নিৰ্বাচনৰ আগত বাকী 6 জনগোষ্ঠীক বা কেইটামান জনগোষ্ঠীক মানে জনজাতিকৰণ কৰিম বুলি কৈছে, কিন্তু এতিয়ালৈকে কি হয় নাজানো, কিন্তু তাত কোচ ৰাজবংশীসকলক, কোচসকলক নহয়, কোচ ৰাজবংশীসকলক জনজাতি কৰিবলৈ, কোচ ৰাজবংশী জনজাতি কৰক আমাৰ আপত্তি নাই, তেওঁলোকক যি হিচাপে, কিন্তু আমাৰ যিহেতু আমাক 1950 চনতে আমাক জনজাতি হিচাপে যেতিয়া কৰিছিলে, গতিকে আমাক জনজাতি হিচাপে লাগিব। এছ টি বি আজি ৰাভাই যিখিনি জনজাতি যিটো হিচাপে জনজাতি পাইছে, আজি বড়োৱে যিটো হিচাপে জনজাতি পাইছে, সেইটো হিচাপে আমাক জনজাতি দিব লাগিব। আমাক এছ টি এন বা কিবা আহোমৰ টাই আহোমৰ লগত মিলালে নহ'ব, আমাক 1950 চনৰ হেৰিয়ৰ মতে আমাক কোচসকলক জনজাতি কৰিব লাগিব। বাকী কোচ ৰাজবংশীসকলক যি হিচাপে জনজাতি কৰে আমাক কোনো আপত্তি নাই। দুজনে থাকক না, চুকা ঠাই থাকক।